হেল্ল' আজি আমি এনেকুৱা এখন আকৰ্ষণীয় ঠাইলৈ আহিছো যিটো মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বা দেখুৱাওঁ আৰু মই আজি বহুত দিন মূৰত মই আহিছোঁ আগতে বহুত দিন মূৰত আজি আহিলোঁ যোনে নিজে নাচায় সি মানে ভাবিব নোৱাৰিব যে বহুত ওপৰত মানে পাহাৰৰ ইমান ওপৰত ইমান ধুনীয়া এখন মানে ক'ব গ'লে কি ক'ম গাঁও ক'ব ৰাজ্যই ক'ব না ঠাই ক'ব এইখন কোনো ৰিজৰ্ট নহয় হোটেল নহয় একো নাই এইখন এখন শিক্ষা অনুষ্ঠান হয় আৰু এই শিক্ষা অনুষ্ঠানত চব বিভিন্ন ধৰণৰ শিক্ষা আছে মানে আপোনাৰ মেট্ৰিকৰ পৰা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিখিনি ষ্টুডেণ্টে পঢ়িব বিচাৰে তাৰ মেডিকেলৰ পৰা ইঞ্জিনিয়াৰিঙৰ পৰা এইটো যে সকলোখিনি শিক্ষা ইয়াতে আছে আৰু বেষ্ট শিক্ষা যিসকলে ইয়াতে পঢ়ে বা যিসকলে ইয়াত আহিছে জানে তেওঁলোকেতো তেওঁলোকক ক'বই নালাগে তেওঁলোকৰ কাৰণে একটো ভিডিঅ' নহয় যিসকলে এতিয়ালৈকে দেখা নাই বা গম নাপায় বা অহা নাই মই তেওঁলোকৰ কাৰণেহে ভিডিঅ'টো ইয়াতে দিছোঁ তথাপি অহাসকলেও চাগে বহুতখিনি উঠিব নোৱাৰে ইয়াতে যাব নোৱাৰে মানে ইমানেই ওপৰত বিল্ডিংকেইটা আছে ইমান ধুনীয়া ধুনীয়া আৰু চাৰিওফালে একদম চাওক গ্ৰীণ গ্ৰীণ মানে গছ গছনিৰে বহুত বেছি ধুনীয়া আৰু সঁচাই এইখিনিত মানে যোনে এবাৰ আহিব তেওঁ মানে ক'ব যে নাই সঁচাই ইমান ওপৰত ইমান ধুনীয়াকৈ কেনেকৈ বনায় আৰু মই আজি আহিছোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত চি ইউ টি যিখিনি ষ্টুডেণ্টে এক্সাম দি আছে ইয়াৰে এক্সামৰ চেণ্টাৰটো ইয়াতে পৰিছে আৰু ভাগিন এজনীয়ে এক্সাম দিব সেইকাৰণে বাইদেৱে ক'লে ব'লা মোৰ লগত আৰু হাজবেণ্ড যিহেতু ইয়াতে চাকৰি কৰে সেইকাৰণে ভাবিলোঁ যাওঁচোন আমাৰ এওঁ ক'লে যে বহুত দিন হৈছে যোৱা নাই এতিয়া বহুত নতুন কিবাকিবি ডেভেলপ কৰিছে অকণমান যাবা চাই আহিবা সেইকাৰণে আহিলোঁ ভাবিলোঁ আপোনালোককো দেখুৱাওক এ চাওঁ গোটেই ষ্টুডেণ্টখিনি ইয়াতে ৰৈ আছে गर्मी में रखी है चलिए हम बदल लेंगे कंपल हां এতিয়া আমি আহিলোঁ এওঁৰ অফিচত ওপৰলৈ আৰু ইয়াতে বৰ ধুনীয়া ছেকেণ্ড ফ্ল'ৰ এটা লন টাইপ বনাই থাকি ৰাখিছে আৰু সঁচাই আকৰ্ষণীয় বুলি কৈছিলোঁ যে মই সঁচাই বহুত বেছি আকৰ্ষণীয় ওপৰৰ পৰা গোটেই ভিউটো ধুনীয়াকৈ দেখি মই ইমান ভিডিঅ' কৰিব পৰা নাই কাৰণ আমাৰ ইয়াৰে ষ্টাফ নহয় ভাল নালাগে যিহেতু ভাবিব যে ইয়াতে ভিডিঅ' কৰিব আহিছে তথাপিও বহুত ভাল লাগিছে কাৰণে অকণমান অকণমান ৰাখিছোঁ আৰু আৰু বাহিৰৰ দেশ দৃশ্যটো চাওকচোন ইমান ধুনীয়া সেইকাৰণে ভাবিলোঁ অলপ ফটো ৰাখোঁ আৰু সেইকাৰণে কেইটামান ফটো তোলো আমি তোলোঁ আৰু সঁচাই ইমান ধুনীয়াকৈ বনাইছে নহয় আইডিয়া কিন্তু মানিব লাগিব চাওক এনেকুৱা লাগে কোনোবা ডাঙৰ হোটেল বা ৰিজৰ্টত আহিছোঁ ন ইমান ধুনীয়া ক্লিনো হয় ফুল গছ গছনি ইয়াতে পঢ়া ষ্টুডেণ্টখিনিৰ মনটো সেইকাৰণে বহুত বেছি ভাল লাগে এতিয়া ষ্টুডেণ্ট খিনি একজাম হলত সোমালে আমি এতিয়া ভাবিলো অকণ ওলাই যাওঁ কিবা অকণ খাই লওঁ গোটেই পেৰেণ্টছ খিনি বাহিৰত বহি আছে যিহেতু গৰমো পৰিছে উপায় নাই ল'ৰা ছোৱালীৰ কাৰণেতো এইখিনি কৰিবই লাগিব আমাৰ এওঁ যিহেতু ইয়াৰে সেইকাৰণে আমি অকণমান অফিচত বহিলোঁ ঠাণ্ডা ঠাণ্ডা খাই অলপ ভাবিলোঁ কিবা খাই লওঁ ভোকো লাগিছে তাৰপিছত আৰু অকণমান বেলেগ এঠাইত যাম সেইখিনিও আপোনালোকক দেখুৱাম তেন্তে চাই থাকিব ভিডিঅ'টো চাওক ৰাস্তা ঘাটখিনি বহুত বেছি ধুনীয়া এনেকুৱা লাগে তাতেই যোৱাৰ পিছত মালুমেই নহয় যে সেইটো মানে এনেকুৱা পাহাৰৰ ওপৰত তেনেকুৱা ঠাই লাগে যেন চিটিৰ ভিতৰতে কোনোবা এটা ঠাই বহুত বেছি ক্লিনো হয় আৰু বহুত বেছি ধুনীয়া আৰু মোৰ লগত যোৱা বাইদেউ যে বাইদেউ মানে এনেকৈ খোজ নাকায়ে নহয় তেওঁ মানে ইমান ভাগৰি গৈছে কিয় এবাৰ আপত উঠিব লাগে এবাৰ ডাউনত যিহেতু পাহাৰ পাহাৰ কাটি কাটি বনাইছে নহয় ৰাস্তাখিনিও বহুত ধুনীয়া আৰু এতিয়া আমি আৰু এটা অফিচত তলত যাওঁ তাতে কেইজনীমান বাইদেউ আছে আৰু ভণ্টিও আছে সিহঁতক লগ কৰোঁ যিহেতু সিহঁতে মোক বহুত ভাল পায় আৰু খুব আছিলে যে মই আহিব লাগে সেইকাৰণে ভাবিলো লগ কৰিলো বা আমি ইয়াতে অকণ বহিছো ধুনীয়া জেগা ঠাণ্ডা আহক আমি ইয়াতে বহি ফটো চটো নলো আহক ধুনীয়া হ'ব ইয়াতে ফটো একদম চাওক ওপৰৰ পৰা তলৰ ভিউটো ইমান ধুনীয়া দেখি চাৰিওফালে গছ গছনি ডাঙৰ ডাঙৰ বিল্ডিং আৰু চৰাই চিৰিকিটিৰ মাতটো এনি টাইম শুনি থাকি এনেকুৱা লাগে যেন বেলেগ এটা ঠাইত আহিছোঁ ভাল লাগে ল'ৰা ছোৱালীয়ে এনেকুৱা ঠাইত পঢ়িলে পৰিৱেশটো যিহেতু খোলামুক্ত হয় ল'ৰা ছোৱালীৰ মনটোও ভাল লাগে আৰু আমি এতিয়া আহিছোঁ এই য'ত কনফাৰেন্স আৰু চেমিনাৰ কনফাৰেন্স হল তাতে আমি আহিছোঁ ইয়াতে কেইজনীমান বাইদেউ আছে আৰু দুজনীমান ভণ্টী আছে সিহঁতক মানে খুব কৈ থাকে মই আহিব লাগে আৰু মোক বহুত ভাল পায় খুব মৰম কৰে আগত মই আহোঁ সেইকাৰণে ভাবিলোঁ সিহঁতকো এপাক দেখা কৰোঁ মই সেইবিলাক ভিডিঅ' আপোনালোকক কৰা নাই বেছি হয় ন সেইবিলাক কৰিলে কিন্তু মই আপোনালোকক বুজাব নোৱাৰোঁ কিমান ভাল পাইছে মোক মানে দেখি ইমান হ্ৰাস কৰিছে চবেই দেখি মানে এনেকুৱা মানে মৰম দিছে মোৰ বহুত ভাল লাগে সিহঁতক এইখন অনুষ্ঠানৰ যিজন ডাইৰেক্টৰ বা চেঞ্চেলাৰ তেওঁ কিন্তু বহুত ভাল মানুহ তেওঁ মানুহ হিচাপে যিমান ভাল কৰ্মক্ষেত্ৰতো বহুত ভাল ইমান কম সময়ত কম দিনত ইমান ডাঙৰ এটা অনুষ্ঠান মানে ইমান ডাঙৰকৈ চলোঁ বহুত ডাঙৰ কথা যিহেতু আমি গম পাওঁ আমাৰ এওঁ ষ্টাৰ্টিঙৰ পৰা এইটো অনুষ্ঠানৰ লগত জড়িত আৰু ডাইৰেক্টৰ ছাৰ কিন্তু বহুত ভাল আৰ্থিকভাৱেও মানুহক বহুত হেল্প কৰে আৰু পঢ়াৰ ক্ষেত্ৰত শিক্ষাৰ অনুষ্ঠানততো হেল্প কৰেই মানুহক আৰু ইয়াৰ যিখিনি ষ্টাফ আছে আমাৰ এওঁৰ লগৰ চবকেতো মই চিনি নাপাওঁ যিখিনিক জানো বহুত ভাল আৰু মোৰ মই নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা কওঁ মানে মোৰ বেমাৰতে মই যিখিনি মোক হেল্প কৰিছে মানুহৰ টকা পইচাটো ডাঙৰ কথা নহয় মানুহক মানসিকভাৱে যাতে ভাঙি নপৰোঁ তাৰ কাৰণে যিখিনি খবৰ মোক ৰাখিছিলে মোক মানে মৰম কৰিছিলে সেইখিনিয়ে মই চবতকৈ মানে সদায় ভাবোঁ যে মানুহে মানুহক বহুত ভাল পাব পাৰে দেই মানুহৰ নিজৰ কৰ্মৰ কাৰণে আৰু মই চাগে নিশ্চয় কিবা ভাল কৰিছোঁ সেইকাৰণে চাগে মানুহে মোক ইমান ভাল পায় মই প্ৰাউড নকৰোঁ মই নিজে মানে জানো আৰু যে মোক মানুহে বহুত মৰম কৰে বহুত ভাল পায় আল্লাৰ ওচৰত সদায় দুৱা কৰোঁ আল্লাই যাতে মোৰ মানুহৰ এই মৰম ভালপোৱা আৰু দুৱা এইখিনিয়ে মোক লাগে জীৱন সাৰ্থক আৰু একো নালাগে জীৱনত মানুহৰ ভালপোৱা আৰু মৰমখিনি আৰু দুৱা পালে জীৱনত আৰু একোৱেই নিবিচাৰোঁ তেন্তে আজি ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব যদি ভাল লাগে মইতো জানোৱেই আপোনালোকে মোৰ ভিডিঅ' লাইক শ্বেয়াৰ কৰেই তেন্তে আকৌ লগ পাম নতুন নতুন এটা ভিডিঅ'ৰ মাজত থেংক ইউ এভৰিৱান